দেশৰ কৃষকসকলক সজাগ কৰাৰ অৰ্থে আজি নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভ কৰিলে প্ৰধানমন্ত্ৰী কৃষক সন্মান সন্মিলনী। ভাৰতৰ ভিন্ন ৰাজ্যৰ পৰা 2 লাখতকৈ অধিক কৃষকে অংশগ্ৰহণ কৰিছে উক্ত অনুষ্ঠানত। কৃষকৰ উন্নতিৰ কাৰণে অনুষ্ঠিত হৈছে এই সন্মিলন। বিভিন্ন আঁচনিৰ বিষয়ে কৃষকক অৱগত কৰাৰ লগতে সজাগ সচেতনতা বৃদ্ধি কৰাৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰৰ এই পদক্ষেপ। কেন্দ্ৰীয় চৰকাৰৰ এই ভাৰ্চুৱেল সভা ধুবুৰী জিলাৰ কৃষি বিজ্ঞান কেন্দ্ৰত অনুষ্ঠিত হোৱা পৰিলক্ষিত হৈছে। চাপৰৰ বহলপুৰস্থিত কৃষি বিজ্ঞান কেন্দ্ৰত অনুষ্ঠিত হোৱা উক্ত ভাৰ্চুৱেল সভাখনত অংশগ্ৰহণ কৰা দেখা গ'ল প্ৰায় সহস্ৰাধিক কৃষকক। আজি ইংৰাজী 17 অক্টোবৰ আৰু অহাকালি 18 অক্টোবৰ 2022 চনত নতুন দিল্লীত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তেখেতে উদ্বোধন কৰিব বৃহৎ কৃষক সন্মান সন্মিলন আৰু এগ্ৰি ষ্টাৰ্টআপ কনক্লেভ। তাত 2 লাখতকৈ অধিক কৃষকে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰদেশৰ পৰা বিভিন্ন জিলাৰ পৰা ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ অৰ্গেনাইজেশ্যন এগ্ৰিকালচাৰ যিবোৰ এণ্টাৰপ্ৰেনিয়াৰশ্বিপ ডেভেলপমেণ্ট কৰিছে সেইবোৰ ষ্টাৰ্টআপ বা প্ৰগতিশীল কৃষকে তাত অংশগ্ৰহণ কৰিব। আজি তাৰে শুভাৰম্ভ। আপোনালোকে সকলোৱে জানে যে মাননীয় ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৃষকৰ উন্নতিৰ কাৰণে বিভিন্ন ধৰণৰ তেনেকুৱা কাৰ্যসূচী লৈছে, বিভিন্ন ধৰণৰ স্কীম বহুত আগৰ পৰাই আৰম্ভ কৰিছে আৰু কৃষকসকলে সেই মতৰে ভাৰতবৰ্ষৰ বিভিন্ন ভিতৰৰ অঞ্চলৰ কৃষক সকলোকে সামৰি এই স্কীমবোৰ লোৱা হৈছে। কৃষকসকলে যাতে যিকেইজনে তাত উপস্থিত থাকিব নতুন দিল্লীত প্ৰগ্ৰামত, আজি আৰম্ভণি হ'ব, শুভাৰম্ভ আজি আৰু কাইলৈ, তেওঁলোকে নিজে স্বচক্ষে সেইবোৰ স্কীমৰ বিষয়ে শিকিব বা শুনিব পাৰিব। কিন্তু এই উপান্তৰ অঞ্চলবোৰৰ কৃষকসকলে য'ত ধৰক তেওঁলোকে সেই সুবিধাবোৰ নাপায় বা ডাইৰেক্টলি তেওঁলোকে সেইবোৰ কানেক্টেড হ'ব নোৱাৰে, তেওঁলোকে যাতে ডাইৰেক্টলি এনেকুৱা এটা ফৰাম সৃষ্টি কৰা হয় য'ত কৃষকসকলে স্বচক্ষে একেলগে বহি তেনেকুৱা প্ৰগ্ৰামবোৰৰ কথা শুনিব পাৰে। আৰু সেই মৰ্মে আজি সেই প্ৰগ্ৰামটো দিল্লীত যিটো আৰম্ভণি হৈছে আজি শুভাৰম্ভৰ অনুষ্ঠান, সেয়া তাৰে আমি ইয়াত ভাৰ্চুৱেলি ৱেবকাষ্টিং ইয়াত কৰিছোঁ। আপোনালোকে দেখিছে ইয়াত আজি 600তকৈ অধিক কৃষকে ইয়াত আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ ধুবুৰীত কেম্পাছত আজি তেওঁলোকে উপস্থিত আছে আৰু তেওঁলোকে নিজেই সেইখিনি চাব পাৰিছে। সমগ্ৰ দেশজুৰি আৰু ভাৰতবৰ্ষৰ বিভিন্ন জিলাত প্ৰত্যেক জিলাতে এনেকুৱা ধৰণৰ কাৰ্যসূচী লোৱা হৈছে যাতে কৃষকসকলে নিজৰ অঞ্চলত এনেকুৱা এটা কৃষি বিজ্ঞান কেন্দ্ৰ বা অন্যান্য এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি বা ৰিচাৰ্চ অৰ্গেনাইজেশ্যনত গৈ এনেকুৱা প্ৰগ্ৰামবোৰ চাব পাৰে। যিজনে চাব ধৰক তেওঁ গৈ তেওঁৰ অঞ্চলত সেই স্কীমবোৰৰ কথা ক'ব পাৰিব, তাৰমানে এজনে ইয়াত চাই গ'ল তেওঁ আৰু 20জনক গৈ তাত গৈ অঞ্চলত সেইখিনি কথা ক'ব পাৰিব। আৰু যেতিয়া এই সজাগতা সৃষ্টি হ'ব সকলো কৃষকে গম পাব যে মূলতঃ এই প্ৰগ্ৰামবোৰ কিহৰ কাৰণে লোৱা হৈছে, তেওঁ আৰু বাকীকেইজনক ক'ব পাৰিব বা তেওঁলোকৰ যিটো ধাৰণা সেইটো ক্লিয়াৰ হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট।